নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো মোৰ আকৌ আজি নতুন এটা ভিডিঅ'ত। বেছি দেৰি নকৰাকৈ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এইফালে চাব, এতিয়া বৰ্তমান আমি আছোঁ মানে ৰাণাঘাট, আৰু এইটো হ'ল মানে ৰাণাঘাট দলংখন। আৰু এইফালে চাব না, কি ধুনীয়াকৈ একদম বগা বগা হৈ আছে। আৰু ভিউটো মানে আজি কি হ'ল বন্ধুসকল, বৰষুণ দি আছে যে তাৰ কাৰণে মানে এনেকৈ বগা বগা মানে ক্লাউড পৰি গৈছে মানে ছাইডত, এইফালে দেখিব পাৰিছে। আৰু লগতে আছে আমাৰ কুমাৰ ভাই। অ' কুমাৰ ভাই, পুৰা বিকে খতম হৈ গ'ল না, ড্ৰেছিং বেকাৰ হৈ গ'ল। হ্যাঁ, আৰু তুমি ভিডিঅ' নাই বনাইগা, ইমানে ধুনীয়া মানে এতিয়া যা চাই পাইছো বন্ধুসকল, মানে কি হ'ল ঘৰৰ পৰা আহি পালো আৰু বহুত কষ্ট হয় মানে এটা ভিডিঅ' বনাবৰ কাৰণে, কিমান কষ্ট হয় এইটো আপোনালোকে বুজি পাইছেই চাগে। ইমান দূৰৰ পৰা আহিবলগীয়া হয়, আৰু এইফালে দেখিব পাৰিছে ৰেইনকোট পিন্ধি আহিছো, গোটেই ভিজি শেষ, আৰু ইয়াৰো মানে ভিজি আদায়। চলো থৰা আগে আগে তাক যায় না, আৰু আগলৈ যাম, তো আপোনালোকক ভিডিঅ'টো দেখুৱাই ৰাখিম, ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু নতুনকৈ যিসকলে আহিছে মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব, যাতে নতুনকৈ ভিডিঅ' আপোনালোকে নটিফাই কৰি থাকে। তো এতিয়া গৈ থাকোঁ আৰু। আৰু বন্ধুসকল, এতিয়া আমি গৈ আছোঁ ৰয়িং, মানে ৰয়িংকে যা ৰাই না, এইফালে এইফালে চাব ৰাস্তাটো, এইটো মানে ৰয়িং যোৱা ৰাস্তাটো হয়। আৰু আৰু কিমান আৰু একেটা জেগাকে দেখাই দেখি তোমাৰ কাৰণে কুমাৰ ভাই ক'লে যে বল আমি অলপ বেলেগ জেগাত যাওঁ, তাকে মানে এতিয়া আৰু আগলৈ যাম। জেগাত আমি গৈ আছোঁ মানে তাত অলপ ৰিক্সো আছে, মানে এইচাইডে লেণ্ড শ্লাইডো হয় বন্ধুসকল, তাকে মানে ৰিক্স লৈ পিনে যাবই লাগিব, উপায় নাই ন আপোনালোকৰ কাৰণে, যিহেতু ভাল কণ্টেণ্ট আহিবৰ কাৰণে ইমান কষ্ট কৰি আমি ঘৰলৈ আহিছোঁ আৰু আগলৈ গৈ থাকিম। আৰু আপোনালোক জেগা গৈ থাকিম, আপোনালোকে বাৰু ভিডিঅ'টো চাই থাকিব লাগে। আৰু বৰ্তমান এতিয়া আমি মেকু আহি পালোঁ, আৰু এইফালে চাব না ইমান চফা মানে জেগাকেইটা বন্ধুসকল। আৰু আমাৰ এইফালে যেনেকৈ জাবৰ চাবৰ পেলাই থৈ দিয়ে ন ৰাস্তাই ৰাস্তাই ঘাটে, মানে ইয়াত চাব না ইমান চফা, চাওক ৰাস্তাটো চালে কিবা এটা ভাল লাগি যায় মানে। আমি চিধা জানা ইয়াৰ এছে টাৰ্ণিং, ৰাস্তাকেইটা চাব না বন্ধুসকল, এইফালে চাব ইমান ওখ মানে, এইফালে পাহাৰীয়া জেগাটো। আৰু বন্ধুসকল, ইমানে টাৰ্ণিং মানে ঘূৰি আছো ন, এনেকুৱা লাগি আছে যে একেটা জেগাতে ঘূৰি আছো, কেতিয়া পাম কেতিয়া পাম এনেকুৱা লাগি আছে। আৰু বন্ধুসকল, ধুনীয়া এটা ঠাই ঠাই ইয়াতে ৰখি দিলোঁ আৰু, আৰু জেগাটো চাওক না ইমান ধুনীয়া, চাওক ভিউ চাওক না ইয়াৰ, বাৰু অ' কি ধুনীয়া ভিউ। আৰু যোনটো এই নদীটো যোনখন চাই পাইছে বন্ধুসকল, এইটোৱে মানে চিয়াং চিয়াং নদী হয় আৰু এইটো। আৰু এইফালে চাব কুমাৰ ভাই এই ওপৰত উঠি ভিডিঅ' বনাই, ইয়াত আৰু অলপ সময় ৰখিম, তাৰপিছত যাম মানে। ভিউটো চাওক না কিবা এটা ভাল লাগিছে চাই পেলাই। আৰু বন্ধুসকল, জেগা এটা আছে দেখাই আছোঁ, এয়া চাব না একদম তলৰ পৰা এনেকৈ যাব পাৰে, এই তললৈ একেবাৰে যাব পাৰে মানে, তাৰলৈ নাযাওঁ আমি, আমি জাষ্ট এই ভিউটো চাবৰ কাৰণে ইয়াত অলপ অলপ সময়ৰ কাৰণে মানে ৰখিবলগীয়া হৈছে। আৰু ড্ৰোন থকা হ'লে আৰু শ্বটকেইটা ভাল হ'লে, কিন্তু ড্ৰোনো নাই ন, এতিয়া উপায় নাই আৰু, যি আছে তাৰ পৰাই মানে ষ্টাৰ্ট কৰি আছোঁ আৰু এনেকৈ। আপোনালোকে যদি ছাপৰ্ট কৰে তেনেহ'লে নিশ্চয় একদিন ল'ম আৰু আগলৈ গৈ পেলাই। ইয়াত অলপ সময় ৰখিলোঁ বন্ধুসকল, ভাগৰ লাগি আছিলে যিহেতু, আৰু এতিয়া ইয়াৰ পৰা যাম আৰু, এতিয়া এই জেগাটো মানে বহুত মিছ কৰিম আৰু, বহুত দিনৰ মূৰত আহিছোঁতো, তাৰ কাৰণে এতিয়া আৰু আগলৈ যাম। আমাৰ এই কুমাৰ ভাই কৈছে যে আৰু ভাল ভাল জেগা আছে বোলে, আগত নাথাকিলে চাবি আকৌ দেই এইটো। গাইজ, ফাইনেলি এতিয়া আমি আহি পালোঁ চিলুক, এইফালে চাব আই লভ চিলুক বুলি লিখা আছে, এইটো চবতকৈ মানে ক্লিনিয়েষ্ট ভিলেজ বুলি কয় আৰু বন্ধুসকল, তাকে মানে ইয়াত এতিয়া আহি পালোঁ। আৰু এইফালে বোলে কুমাৰ ভাই বোলে ৰিলছ কেইটামান বনাই দিব লাগে, তাৰ কাৰণে মানে ইয়াত ৰখি ল'ম অলপ, তাৰপিছত খাবৰ কাৰণে কিবা কিবি আনিছোঁ, এইটো অলপ আগত গৈ পেলাই খামগৈ আৰু, নহ'লে ভোক লাগিব ন। ঐ জল্দি কৰ জল্দি কৰ, বৰষুণ দি আছে পূৰা, মানে বৰষুণৰ ভিজি একেবাৰে অৱস্থাই বেয়া গৈছে, এইফালে দেখিব পাৰিছে কিমান কষ্ট হয় মানে তাৰপৰা আহিবলৈ। এতিয়া আৰু আধা জাৰ্ণি বাকী আছে আৰু, ক'ৰলৈ যাওঁ মানে, এতিয়া মানে দামবুক নে ক'ৰলৈ যায় কৈছে মানে, কিন্তু নাজানো আৰু। আৰু বন্ধুসকল, উপায় নাই আৰু, এনেকৈ চাং এটাত মানে ৰখিবলগীয়া হৈছে আৰু ইয়াতে, এতিয়া উপায় নাই, ইয়াতে বহি কিবা এটা খাই ল'ম মানে। আৰু আগলৈ যাম বুলি ভাবিছিলোঁ, কিন্তু বৰষুণটো বেছিকৈ দিয়াৰ কাৰণে মানে ইয়াৰ পৰা যোৱাই নাই। আৰু এইফালে চাব এই খোৱা বস্তুকেইটা ইয়াতে আছেগৈ মানে, এতিয়া খাই লওঁ, খাই পেলাই তাৰপিছত আৰু আগলৈ গৈ থাকিম। হে কুমাৰ, ভোক নাই লগাই, ভোক লগাই না, ভগৱান যে এই দুৱাই বাৰিছ লগা হৈ যাওঁ বা মানে বৰষুণটোৱে ৰখিব লাগে আৰু, এইটোৱে অপেক্ষা কৰি আছোঁ আমি, মানে বৰষুণ দিলে মানে কি হয় মাউণ্টেইন ভিউকেইটা মানে অলপ ভালকৈ চাই নাপায় আৰু গোটেই ডাৱৰি আগৰি ধৰে ন, তাৰ কাৰণে মানে চাই লওঁ কি হয়। এতিয়া সময় প্ৰায় 11:00 হৈছে মানে। আৰু বন্ধুসকল, এতিয়া মানে এয়া চাব ইয়াত চিপছ লৈ লৈছোঁ আৰু লগতে আমুল কুল আছে, আৰু এইফালে কুমাৰ ভাই চিপছ আৰু আমুল কুল মানে। ভাই ভাই খাই লওঁ জলদি খাই লওঁ, আকৌ ইমানে মছৰ আছে নেকি ইয়াত, ভোকো লাগিছে, কিন্তু ভাত খাইছিলোঁ বাৰু প্ৰায় 10:30 মানত,
মেইন কথাটো মানে ইয়ে লেট কৰিছে বন্ধুসকল ইয়াক মই কৈছো যে হুনকালে আ এই রিলস বনাবৰ কাৰণে কি কাপোৰ কানি আনিবৰ কাৰণে ঘৰত গৈ ইমান দেৰি কৰিছে প্ৰায় মানে ঘৰ পৰা উলাউতে 11:30 বাজিলে এটা তাৰ পিছত মানে এতিয়া বাজিছে কেইটা এতিয়া এটা 15 হৈ গল আৰু তা ঘৰ গৈ পাউতে 4:30 মান বাজিব চাগে 1 hour later তো গাইস ফাইনালি আমি দামবুক পাম হৈছো আৰু 14 কিলোমিটাৰ আছে আৰু এইফালে ভিউ চাওক না বন্ধুসকল এইফালে ইমান ওখ মানে পাহাৰ আছে ইয়াত ডাঙৰ হিলগুটি আৰু ইয়াত মানে প্ৰায় বন্ধুসকল ইয়াত মানে ল্যান্ডস্লাইড হয় তাৰ কাৰণে ইয়াৰ ৰিক্স আছে মানে জায়গাটো আৰু ভিউ চাব না কি ধুনীয়া জায়গা এইফালে আৰু হে ইয়াত চাব মানে যোনটো নদীটো এইফালে চাব পুৰা চাই পাই আছে আপোনালোকে আৰু আগলৈ যাম আৰু গৈ আৰু দেখাম মানে ইমান ধুনীয়া চাওক না এইফালে একটা জায়গাও মানে মিছ কৰিব নোৱাৰে আপোনালোকে চাওকচোন একফালৰ পৰা মই দেখাই আছো ইয়া চাব হ্যাঁ কুমার ভাই থ্যাংক ইউ হ্যাঁ আচ্ছা জায়গা মে লানে কে লিয়ে বহুত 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 দিল সে থ্যাংক ইউ থ্যাংক ইউ আপকা সাবস্ক্রাইবার আর আপ মেরা সাবস্ক্রাইবার আর ভিউয়ার্স কে লিয়ে বললো হ্যাঁ ওই আর বন্ধুকল আপনালোক মানে বহুত বহুত ধন্যবাদ জানাইছো আর কুমার ভাইক জনে জনে ভিউয়ার্স কেতা আছে ইয়ার চ্যানেলটো গো এবার সাবস্ক্রাইব করে দিব আর সকলে তার ভিডিও কেতাও ছাব আর আর মোর ডেসক্রিপশনত লিংকটো দি দিম আর বহুত কষ্ট করে আছো মানে দুইজনে এতিয়ার পা মানে অকল মানডে আমি প্ল্যান করেছো মানে অল্প লং জার্নি যাওয়াকে তার কারণে ইমান কষ্টকে আহিছো আর দুইজনে এয়া চাও আপনাদের নিজে চাই পাই আছে কিমান খিনি আমি কষ্ট করে ইমান দূরের পর বরখুণ টিকি টিকি আহিছো ন উপায় নাই গাইস একচুয়ালি মিন্স আমি কাম করু ন কাম করি মেলি হাফতা উইকলি ওয়ান ডে সামথিং মিন্স এনে গানো হ্যাঁ এটো উইকলি তো অকল এদিনে সময় পাই এটো সময়তে মানে দুইজনে বহুত ভাল ফ্রেন্ডশিপ হয় ন আমি তার কারণে আহিলো আর এনে তো সো দ্যাট গাইস মই এটুয়ে কব বিচাৰো যে মানে সাপোর্ট করো প্লিজ আর বন্ধুসকল আর এটা ধুনিয়া জায়গাত আহিছো এই উপরলে যাব লাগে মানে আর আগলে যাম ইমান মজা লাগিছে নয় বন্ধুসকল ইয়াত আহি কোশ্চন চাই কইছো মানে একদম মানে ইমানে মিস করে আসিল জায়গাটো দামু আহি পোয়ার আগতে মানে জায়গাটো পাই আর এটা উপরলে গৈ আছো মানে হ্যাঁ ডর তো লাগি রায় ডর কে আগে জিত হে বলতা হ্যাঁ না হুই হয় পিছল আছে দে বহুত পিছল আছে জায়গাটো তথাপিও ধুনিয়া জায়গাটো দেখাবো কারণে আপনার এই উপরত গৈ দেখাবই লাগিব বাপরে এইফালে চাব বন্ধুসকল চাব হ্যাঁ কিনার মে নেই জায়গা রিক্স না কিনার মে জানি বাপরে ইমান ধুনিয়া থ্রি টু ওয়ান গো লেটস চেক ইট গাইস ও কি ধুনিয়া জায়গা মা কসম নেক্সট লেভেল পুরা মই ভাবাই নাছিলোঁ মানে এই ভবাতকৈ বেছিয়ে ধুনীয়া মানে জেগাটো এই জেগাকেইটা দেখিব পাৰিছে এইকেইটা গোটেই ৰাস্তা হয় মানে এই একিয়া নদী এই এইযোৰ এই চিয়াঙি হগা চাইড না এই চিয়াং নদীলৈকে লাগিছে নিচামে জানি কেলে ৰাস্তা নেকি এতিয়া চিয়াং হয় ন অঁ এইটোৱেতো চিয়াঙিতো হয় ন ইমান ধুনীয়া নাজাৰাটো অঁ ঘূৰি গৈছে ন এইটোৱে আৰু বন্ধুসকল ফুৰিব আহি বহুতে ভাল লাগিলে আজি দিনটো এনে আছিলোঁ ন নহ'লে দিনটো এনে পাৰ হৈ গ'লে হয় আৰু আহি কি ক'ম আৰু বহুতে ভাল লাগিলে আৰু এইফালেদি আৰু যাব লাগিব মানে আৰু আগলৈ যাম চাই লওঁ আৰু কিমান দূৰলৈ যাব পাৰোঁ তাৰপিছত তাৰ পৰা ঘূৰি আহি লগালগ ঘৰত গুচি যাম কেলে কি বতৰটো ক'ব নোৱাৰে ন পাহাৰীয়া জেগা যিহেতু যেতিয়া বৰষুণ আহে মানে আহিয়ে যায় মানে ঘপককৈ ক'বই নোৱাৰে মানে আৰু আহি একো নহ'ল বাৰু ভালেই হ'ল ফুৰিব পালোঁ লগতে তাত ষ্টে কৰিলোঁ ষ্টে কৰি কিবাকিবি খাই ল'লোঁ আৰু আৰু বন্ধুসকল এইফালে চাব এই কুমাৰে এইফালে টেণ্ট লগাই আছে আৰু ইয়াত আহি মানে এটা বস্তু চাই পালোঁ এইফালে চাব এই ঝাৰু যোনটো ইউজ কৰে নহয় আমাৰ ঘৰত ইয়াত চাব না ঢেৰ গছ আছে মানে ইয়াত আছে তারপর এইফালে চাব ঢের লাগি আছে মানে এইফালে জঙ্গলী কুহিয়ারও আছে মানে আগত তাকে আর তুমি খুদ বনাল না কিয়া তুমি পকড় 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 বনা রা আর রুক রুক পকড় রা আর বন্ধু অকল পাহাড়ত আহে এনেকা টেন্ট লগোৱা মজাই বেলেগ আর এইফালে ভিউ চাব কি ধুনিয়া ভিউ মানে এনেকা ভিউর মাজতে আমি এনেকা পাহাড়ৰ ওপৰতে মানে টেন্টটো লগাই ইয়াতে মানে অলপ রেস্ট করে আছো আর তারপর অল্প সময় মানে ইয়াতে মানে টাইমটো স্পেন্ড করেন তারপর যাম আর ঘরলৈ আর বন্ধুসকল আজি ভিডিওটো চাই যদি কিবা এটা ভাল পালে তেনেহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব করব নাপাহরিব পুনৰ লগ পাম এটা নতুন ভিডিওতে টিল দেন টাটা বাই বাই।